ধেমাজি জিলাত পুনৰ সংগঠিত হৈছে বা আসলে খাদ্য বিষয়ক বুলি ক'ব লাগিব আৰু যোৱাকালি ধেমাজি মাছখোৱাৰ চিচিৰ দক্ষিণ ডুমকটাত গাঁওখনত আসলে নাম প্ৰসংগ আছিল নামঘৰত আৰু হৰিমন্দিৰত সেই নাম প্ৰসংগৰ বুটমাহ খোৱাৰ পিছতে সন্ধিয়াৰ ভাগৰ পৰা বিশেষকৈ নিশাৰ ভাগৰ পৰা বহু লোক আক্ৰান্ত হৈছে আৰু ইতিমধ্যে যিটো ধেমাজি অসামৰিক চিকিৎসালয় আৰু চিচিমুখৰ যি বা আদৰ্শ মাছখোৱা আদৰ্শ চিকিৎসালয় আছে আদৰ্শ চিকিৎসালয়ত প্ৰায় 2 শতাধিক লোক আক্ৰান্ত হৈছে বুলি ক'ব লাগিব আৰু ইয়াৰে 10-12গৰাকী শিশু আছে আৰু মই পোনে পোনে এটা দৃশ্যাংশ দেখুৱাইছোঁ ইয়াত ধেমাজি অসামৰিক চিকিৎসালয়ৰ দৃশ্য ধেমাজি অসামৰিক চিকিৎসালয়ত ইতিমধ্যে আজি পুৱাৰ ভাগৰ পৰা ইতিমধ্যে বহু সংখ্যক ৰোগী আহিছে যিসমূহে যিসকল ৰোগীয়ে ইতিমধ্যে ইয়াত আচলতে চিকিৎসাধীন হ'বলগীয়া হৈছে আৰু বহুতৰে আচলতে পেটৰ বিষ বা অন্যান্য মূৰ কামোৰণি বা আচলতে দেহত বিষৰ উৎপত্তি হৈছে আৰু সমান্তৰালভাৱে তেওঁলোকক ইতিমধ্যে চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু অতি তৎপৰতাৰে স্থানীয় দলং গঠনৰ নেতৃত্বত ইতিমধ্যে সেইসকল ৰোগীক ইয়ালৈ চিকিৎসালয়লৈ লৈ অহা হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱা এটা পক্ষৰ পূৰ্বেও ধেমাজি জিলাৰ তেলামত আচলতে এনেধৰণৰ খাদ্যত বা বুটমাহত বিষক্ৰিয়া হৈছিল আৰু যথেষ্ট লোক আক্ৰান্ত হৈছিল কিন্তু এইবাৰ তাৰ সংখ্যা কিন্তু যথেষ্ট বৃদ্ধি হৈছে প্ৰায় 2 শতাধিক লোক একেখন গাঁৱৰে 2 শতাধিক লোক আচলতে এই চিকিৎসাত আচলতে এনেধৰণৰ বুটমাহৰ বিষক্ৰিয়াত আচলতে আক্ৰান্ত হৈছে বুলি ক'ব লাগিব কাৰণ তেওঁলোকে কালি মাহ প্ৰসাদ সেৱন কৰিছিলে মাহ প্ৰসাদ খোৱাৰ পিছতে চিকিৎসালয়লৈ নিশাৰ ভাগৰ পৰা চিচিমুখ যি আদৰ্শ মাছখোৱা আদৰ্শ চিকিৎসালয় আছে সেই আদৰ্শ চিকিৎসালয়ত তেওঁলোকে চিকিৎসাধীন হৈছে সমান্তৰালভাৱে আজি ধেমাজি অসামৰিক চিকিৎসালয়তো এই দুপৰীয়া ভাগৰ পৰা যথেষ্ট সংখ্যক ৰোগী ইয়াতে চিকিৎসাধীন হৈছে আমি তাৰ দৃশ্যাংশ দেখুৱাইছোঁ আৰু তেওঁলোকক অতি তৎপৰতাৰে চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু আমি যিহেতু এই গাঁওখনৰ যিহেতু স্থানীয় যুৱক আছে আমি তেওঁলোকৰ আত্মীয় আছে আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এইসকল ৰোগী এতিয়া আনি থকা হৈছে মাছখোৱাৰ পৰা উত্তৰ ডুমকটাৰ পৰা দক্ষিণ ডুমকটা গাঁওখনৰ পৰা তেওঁলোকক লৈ অহা হৈছে আৰু তেওঁলোকে মাছখোৱা আৰু আদৰ্শ চিকিৎসালয়ত তেওঁলোকে চিকিৎসা কৰোৱা হৈছিল আৰু সঁচাই এটা অতি এটা দুখজনক বিষয় যে ইয়াত যথেষ্ট সংখ্যক লোকে যিধৰণে চিকিৎসাধীন হ'বলগীয়া হৈছে আৰু অতি তৎপৰতাৰে তেওঁলোকক চিকিৎসা প্ৰদান কৰা হৈছে আৰু ইয়াতে স্থানীয় দলসংগঠনৰ লোকসকলো আহিছে আমি যিহেতু ইয়াতে স্থানীয় যুৱক আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কালি কেতিয়াৰ পৰা এই আচলতে ইয়াতে বুটমাহৰ বিষয় কি হৈছিলে কি হৈছিলে কেনেকৈ হৈছিলে জানিব পৰা মতে আমি জানিব পৰা মতে কালি আপোনাৰ বাদমহীয়া বছৰেকীয়া নাম কীৰ্তন য'ত নেকি বছৰেকীয়া আমাৰ অনুষ্ঠিত হয় গাঁও ৰাইজে সেই সন্দৰ্ভত কালি বুটমাহ বিশেষকৈ সন্দেহ হৈছে বুটমাহৰ ওপৰত হা ৰাইজে সন্দেহ হৈছে বুটমাহৰ ওপৰত এই বুটমাহটো খাই আপোনাৰ যিটো ৰাতিৰ পৰা আপোনাৰ পেট বিষ বা মাথা বিষ ঝড় সেইবিলাক দেখা দিবলৈ আৰম্ভ কৰিলে তাৰপিছত ৰাতিপুৱা আপোনাৰ 6টা-7টা বজাতো বিৰাট ছিৰিয়াছ কিছুমান হা সেই ছিৰিয়াছ তাৰপিছত যিটো সময়টো গৈ আছে সেইটো সন্দৰ্ভতে একদম মানুহবিলাক ছিৰিয়াছ পৰি গৈছে তাৰপিছত আমি যিটো সহায় কৰিছোঁ যিটো পাৰোঁ আমি ধেমাজি চিকিৎসালয়লৈকে ধৰক আমাৰ যিটো মাস্ক আদৰ্শ চিকিৎসালয় সেইটো যথেষ্ট ষ্টাফো কম আৰু যিটো ষ্টাফ আছে যথেষ্ট আমাক সহায়ো কৰিছে হা সহায়ো কৰিছে তাৰপিছত আমাক যিটো TMPK MMK আৰু TMMK ফালৰ পৰাও আমি যথেষ্ট সুবিধা পাইছোঁ এতিয়া সিহঁতৰ যিটো সহযোগিতা পাইছোঁ আমি ইহঁতলৈকেও আমি বিশেষকৈ ধেমাজি ডিষ্ট্ৰিক্ট কমিটি TMPK MMK ধেমাজি ডিষ্ট্ৰিক্ট কমিটিৰ গোটেই সংগ্ৰামীবৃন্দকে আমাৰ চিচিমুখবাসী পালৰ পৰাও অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ সহযোগিতা কৰাৰ কাৰণে যিটো আমাক পেচেণ্ট ৰোগীসকলৰ অৱস্থা এতিয়া কিছুমানৰ জানিব পৰা মতে কিছুমানৰ 1-2জনৰ ভাল হৈছে আৰু লগতে এতিয়া কিছুমানৰ এতিয়ালৈকে বহুত ছিৰিয়াছ সংকটজনক অৱস্থাত এতিয়াও আছে আমি যিটো তাৰ পৰা চিচিমুখৰ পৰা যিটো নিছোঁ মেক্সিমাম 200জন মানুহক এতিয়ালৈকে নিয়া হৈছে মেক্সিমাম আৰু 50জন মানুহ তাত চিচিমুখত আছে এতিয়াও চিকিৎসক যোৱাকালি আমাৰ দক্ষিণ ডুমকটা গাঁৱতে চিচিমুখ পঞ্চায়তৰ অন্তৰ্গত দক্ষিণ ডুমকটা গাঁৱত বছৰেকীয়া হৰি কীৰ্তন হৈছিলে এই হৰি কীৰ্তনটো যোৱাকালি যোৱাৰ পিছতে মানুহবিলাকত হৰি কীৰ্তনৰ পৰা আহিয়ে মানুহবিলাকৰ পেট চলা আৰম্ভ হৈছিলে পেট চলা আৰম্ভ হৈছে আজিৰ দিনটোত আজি দিনটোত সদ্যহতে প্ৰায় এই হৰি কীৰ্তনৰ কোনে কোনে গৈছিলে আৰু কোনে কোনে মাহ প্ৰসাদ খাইছিলে সেইবিলাকৰ মানুহৰ পূৰা অসুস্থ হৈছে সেইকাৰণে এতিয়া ৰাইজৰ বহুত চিন্তিত হৈছে আৰু চিচিমুখ মাছখোৱা মডেল হস্পিটেলৰ পৰা আমি উদ্যম কৰ্তৃপক্ষক যোগাযোগ কৰি
ধেমাই শিবিৰলৈ প্ৰায় দুশজনমান আমি পেচেণ্টক ধেমাই শিবিৰলৈকে অনা হৈছে। মাস্কতে প্ৰায় পঞ্চাছজনমান এতিয়াও বৰ্তমান পৰি আছে। ধেমাই শিবিৰলৈ বৰ্তমান 80-90 জনমান একদম পুৰা 108ৰ পৰা অনা হৈছে। হয় হয়, এয়া ধেমাজি বা অসামৰিক চিকিৎসালয়ত যিসকল ৰোগী আত্ম আচলতে ইয়াত চিকিৎসা আচলতে প্ৰদান কৰা হৈছে আৰু তেওঁলোকক অতি আচলতে তৎপৰতাৰে তেওঁলোকক লৈ অহা হৈছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে মাস্ক খোৱাৰ আদৰ্শ চিকিৎসালয় এতিয়াও যথেষ্টসংখ্যক ৰোগী তাতেও আছে আৰু যিসকলে যোৱাৰ কালি দিনটোত যিসকলে আচলতে মা প্ৰসাদ খাইছিলে বা যিসকলে এই কীৰ্তনত অংশগ্ৰহণ কৰিছিলে ভাদমহীয়া নামত অংশগ্ৰহণ কৰিছিলে সেই নামত অংশগ্ৰহণ কৰা লোকসকলেই আচলতে আক্ৰান্ত বুলি এতিয়া ইতিমধ্যে তেওঁলোকে গাঁৱৰ এইসকল বা পৰিয়ালৰ আত্মীয়ই সদৰি কৰিছে।